হেল্ল, স্বাগতম জানাইছো লিকুমণি ব্লগ চেনেলে সকলোকে। আশা কৰোঁ সকলো ভালে আছে, কুশলে আছে। আজি ছানডে, আজি দিনটো মোৰ খুব ধুনীয়াকৈ ব্যস্ততাৰে পাৰ হ'ল। ঘৰলৈ আজি আলহী আহিছিলে, কোন আহিছিলে সকলোখিনি, আৰু মই কি বনালোঁ গোটেইখিনি এফালৰ পৰা মই ভিডিঅ' বনাই থৈছোঁ। আৰু আজি ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ, আৰু চাই থাকক আপোনালোকে আজি ভিডিঅ'টো। যিসকল নতুন, প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব, লগতে বেল আইকন প্ৰেছ কৰি দিব। বেলেগখন পেজ কৰিলে যেতিয়া ভিডিঅ'টো ন'টিফিকেশ্যন পাই থাকিব আৰু ভিডিঅ'টো চাব পাৰিব। আৰু চাই থাকক আজি মই ৰাতিপুৱা পৰা কেনেকৈ ব্যস্ততা আৰু কি বনালোঁ তাকে গোটেইখিনি ভিডিঅ' বনাই থৈছোঁ। ঠিক আছে, আগলৈ এয়া চিকেন বনাই আছোঁ। চিকেন মই ভুনা মছলা বনাইছোঁ, ইয়াৰ ৰেচিপি অলৰেডি দিয়া আছে। আলহী আহিব, কোন আহিব পাৰিলে অলপমান দেখাম, সেইকাৰণে এতিয়া ৰাতিপুৱাই আজি পূৰা ব্যস্ত হৈ গৈছোঁ ৰন্ধা বঢ়াত। এইখিনি চিকেনখিনি হ'বলৈ টাইম আছে, এয়া মই বোলো অলপমান দেখাই দিওঁ আপোনালোকক। আৰু লগতে এতিয়া মই পনীৰ বনাম, পনীৰ মচলা বনাম। এয়া পনীৰ লৈ লৈছোঁ, সেইখিনি এতিয়া কাটি লওঁ। চিকেন আৰু পনীৰ হৈ গ'ল। পনীৰ ৰেচিপিটো মই হেৰি কৰি থৈছোঁ, দিব পাৰিলে দিম। আৰু এয়া পায়স বনাই আছোঁ মই এতিয়া, আৰু লগতে মাছখিনিও ফ্ৰাই কৰিম। এয়া পায়সখিনি হৈ যাব, গাজৰ বিন ভাজিম, আৰু এয়া আলু ফ্ৰাই কৰিম। তাৰপিছত এয়া আণ্ডাখিনি মই ফ্ৰাই কৰিম, সিজাই মেলি ধুনীয়াকৈ নিমখ হালধি সানি থৈ দিছোঁ। আৰু মাছখিনিও ফ্ৰাই কৰিম, মাছ ফ্ৰাই খাব, সেইকাৰণে এইখিনি আদা নহৰু জলকীয়া গুড়ি পিঁয়াজ, আৰু পিঁয়াজটো নিদিওঁ, হালধি নিমখ দি আৰু নেমু অকণমান চেপি দি মেৰিনেশ্যন কৰি ৰাখি দিম, ফ্ৰাই কৰি দিম। আৰু এয়া মই ডাল ফ্ৰাই বনাই থৈছোঁ, দালিও হৈ গৈছে। ডাল ফ্ৰাই ৰেচিপিটোও দিয়া আছে, অলপ দিনৰ আগতে দিছোঁ, ইয়াত ধোঁৱা ওলাই আছে। ৰেচিপিটো মই দিয়াই নাই, দিম। আজি মই এয়া টাৱাত এগ ফ্ৰাই কৰিলোঁ, এয়া এইখিনি, আৰু তাতে মই এইখিনি মাছখিনিও ফ্ৰাই কৰিলোঁ। মাছখিনি আদা নহৰু পেষ্ট দি পেলাই হেৰি কৰি সেনেকৈ সানি পেলাই আধা ঘণ্টা মেৰিনেশ্যন কৰি পেলাই ফ্ৰাই কৰি দিছোঁ, ফ্ৰাই হৈয়ে আছে এয়া। আৰু লগতে এয়া মই আলু ফ্ৰাই কৰি আছোঁ। এয়া চব বনাই আছোঁ, একদম ভাঙি গৈছোঁ। বতৰটো এতিয়াতো কিবা বৰষুণ দিছে, ৰ'দো দিছে, সেনেকুৱা নিচিনা গৰমটো বহুত বেছি পৰিছে। এয়া বনাই মেলি গৈছে এয়া আৰু। আলহী আহি পাইছে, এয়া খাবলৈ দিওঁ। আলহী কোন আহিছে পাছত দেখা পাব। জুচ চুচ খোৱালোঁ, খোৱাৰ পিছতে এতিয়া অলপ বহিলে, তাৰপিছতে এয়া ভাত পানী ৰেডি হৈ গৈছে। আৰু কি বনালোঁ অলপ অলপটো মই দেখাইছোঁৱেই, তথাপি আকৌ এবাৰ এবাৰ দেখাই দিছোঁ গোটেইখিনি কি বস্তু বনাইছোঁ আপোনালোকৰ লগত। অলপ অলপ হ'লেও যিমান পাৰোঁ মই দেখাইছোঁ। আৰু এয়া হৈ আলহী আহি গ'ল, এয়া মোৰ বৰজনা বৌ, আৰু এয়া ছোৱালী, আৰু এই জোঁৱায়েক, নতুন জোঁৱাই আজি আমাৰ ঘৰত ভাত খাবলৈ আহিছে। আৰু সিহঁতৰ বিয়াখনৰ পৰা গোটেইখিনি যিমান পাৰোঁ সিমানখিনি মই ভিডিঅ' দিয়ে আছোঁ। আৰু সেইদিনাখনে আমি পাৰ্টিত গৈছোঁ, জোঁৱাই যেতিয়া প্ৰথম আহিছিলে সেইদিনাখনেও ভিডিঅ' কৰিছোঁ। আৰু আজি আমাৰ ঘৰত আহিছে, ভাত খাবলৈ মাতিছিলোঁ, এয়া এতিয়া ভাত খাই আছে। সেইকাৰণে আজি ৰাতিপুৱা পৰাই মই ৰন্ধা বঢ়াত লাগি আছিলোঁ। এতিয়া কেইটামান বাজিছে, বা দুটা হৈটামান বাজিছে, এয়া খাবলৈ দিছোঁ। আৰু মই কি লাগে কি নালাগে দিছোঁ আৰু সুধিছোঁ, খাই বৈ হোৱাৰ পিছতে। আৰু এতিয়া অলপ ৰেষ্ট ল'লে, তাৰপিছতে আকৌ এতিয়া আবেলি গুড়িখিনি নকৰিলোঁ, অলপ কথা চথা পাতিলোঁ। আবেলি এতিয়া চিংৰা পায়স এনেকৈ চাহ দিছোঁ, এতিয়া চাহ খাইছে। এতিয়াতো বহুত দেৰি হ'ল, এতিয়া খুব ভাত খাই ৰেষ্ট ল'লে মানে অলপ শুলেও, এতিয়া চাৰে পাঁচটা ছটামান বাজিবই হ'ল। এতিয়া চাহ খাই পেলাই যাবলৈ উঠি যাব আৰু। এতিয়া হিয়া সিহঁতি শুয়ে আছে, এতিয়া উঠাই নাইকিয়া, সিহঁতক উঠাই দিম। এয়া আমাৰ বৌ আৰু দাদা উঠিলে, উঠি সিহঁতি চাহ খাইছে। এয়া এতিয়া জোঁৱাই আহিলে, আৰু এয়া আমাৰ হিয়া, সিহঁতিও আহিলে, এতিয়া এয়া চাহ খাব। চাহ খাই পেলাই আৰু যাব কি আৰু, আজি দিনটো সেয়াই। আৰু এজন নতুন জোঁৱাই আহিছিলে, আজি আমাৰ ঘৰত ভাত খোৱাকৈ নিমন্ত্ৰণ কৰিছিলোঁ। সেয়া এতিয়া খোৱা বোৱা চব হৈ গ'ল, এতিয়া যাব আৰু। আমি অলপমান কথা বতৰা পাতিছোঁ, পতাৰ পিছতে আৰু যাবলৈ উঠিছে আৰু। উঠি মই পনীৰ মচলা বনাম, তাৰ বাবে মই অইল দি দিছোঁ,
এয়া মিঠাতেলতে বনাম আপোনালোকে ইচ্ছা কইলে রিফাইনডটো বনাব পারে প্রথমতে মই কি কৰিম এখিনি চাই লও এয়া পিয়াজ লৈ লৈছো এখিনি পিয়াজ মই দুটা পিয়াজ লৈছো এখিনি এনেকে স্লাইস কৰি লৈছো আৰু আদা নহৰু লৈছো গুটিখিনি নিদু হকতে মই গুছাই লৈছো আৰু এখিনি লৈ লৈছো চাই থাকো এয়া তেলখিনি মই গৰম হৈ গৈছে এটা ইয়াতে মই পিয়াজখিনি ফ্রাই কৰিম পিয়াজখিনি মই একে বায়ে রঙাকে ভাজি লম এটা এইখিনি মানে বহুতখিনি ভাজিব লাগিব যেতিয়া কালারটো চেঞ্জ হয় একদম কেতিয়াবা আমি যে বিরিয়ানি বনাওঁতে যে দিওঁ সেনেকুৱা আৰু এটা এইখিনি মই এটা ফ্রাই কৰি লম এয়া দেখিছে নহয় এইটো পুৰা ব্রাউন হৈ গৈছে আৰু ইয়াতকে কৰিব নালাগে আৰু এইখিনিটা মই এখন প্লেটত কাঢ়ি লম পনীৰ মাছালাটো ৰেচিপি মই আগতে দিয়া নাই সেইকাৰণে ভাবিছোঁ ইমান বনাইছোঁ যদি দিয়ে দিওঁ আৰু লগতে মই এতিয়া কি ফ্ৰাই কৰিম এয়া দুটুকুৰা আদা দিছোঁ আৰু এইখিনি নহৰু এইখিনি ফ্ৰাই কৰি ল'ম এইখিনি এতিয়া মই পিঁয়াজৰ লগতে লৈ ল'ম আৰু এইখিনি এটা ফাইন পেষ্ট বনাই আনিম এইখিনি মিক্সিত পিচি আনিম ইয়াতে কিন্তু মিক্সিত পিচোঁতে আপুনি একদম ঠাণ্ডা হ'বলৈ দিয়ক একো পানী নিদিব পানী নিদিয়াকৈ মই পিচি আনিম ইয়াতে মই আগৰ তেলখিনি আছে তাতে আৰু অকণমান অইল দি দিছোঁ এইখিনি এতিয়া গৰম হ'বলৈ দিম এই তেল গৰম হৈ গৈছে দুটা ইলাচি মই দি দিছোঁ ডাঙৰ ইলাচিটো আৰু দুটা সৰু ইলাচি এটা তেজপাত দিছোঁ আৰু এইকেইটা জিৰা দিছোঁ জিৰা দিয়াৰ পিছতে এইখিনি অকণমান মই লৰাই দিম আৰু এটুকুৰা ডালচেনিও দিছোঁ দেই এই এটুকুৰা অকণমানি ডালচেনি এটুকুৰাও দিব আৰু এইখিনি দিয়াৰ পিছতে মই এতিয়া ইয়াতে গেছটো অফ কৰি দি পেলাই ইয়াতে মই এতিয়া হালধি পাউডাৰ দিম এয়া হালধি পাউডাৰ গেছটো অফ কৰি দিব নহ'লে হেৰি হৈ যাব পাৰে মই গেছটো অফ কৰিয়ে দিছোঁ ইয়াক জোখমতে হালধি দিছোঁ আৰু কাশ্মীৰ ৰেড চিলি পাউডাৰটো দিছোঁ অলপমান কালাৰটোৰ কাৰণে সৰহকৈ দি দিছোঁ আৰু দি এইখিনি লৰাই দিম এইখিনি হৈ গ'ল তাৰপিছতে এতিয়া মই ইয়াতে কি দিম মই বিলাহী এটা এয়া চাওক এটা বিলাহী পেষ্ট বনাই আনিছোঁ সেইখিনি ইয়াতে দি দিম বিলাহীটো দি পেলাই এইটো মিলাই দিম কাশ্মীৰ যিহেতু এইটো মই মছলা বনাইছোঁ পনীৰ মছলা সেইকাৰণে কাশ্মীৰটো আৰু কালাৰটোৰ কাৰণে কাশ্মীৰটো এইটো জনা নহয় নহয় মিৰ্চি পাউডাৰটো সেইকাৰণে অকণমান বেছি দিছোঁ এইখিনি এতিয়া মই ফ্ৰাই কৰি ল'ম অকণমান ইয়াতে মই এতিয়া আধা মিনিট এক মিনিটমান সময় বিলাহীটো ফ্ৰাই কৰি ল'লোঁ মছলাৰ লগত আৰু ইয়াত পেষ্ট বনাই আনিলোঁ আদা নহৰু পিঁয়াজক পানী নিদিয়াকৈ পেষ্ট কৰিছোঁ দেখিছে নহয় এতিয়া এইখিনি ইয়াতে দি দিম এয়া দেখিছে নহয় মই এইখিনি দি দিছোঁ আৰু এইখিনি ইয়াতে ভালদৰে মিলাই পেলাই ফ্ৰাই কৰি ল'ম এতিয়া ইয়াতে মই ইয়াত মছলা দিম মছলাত কি কি দিম চাওক ইয়াতে মই এয়া চামুচ ধনিয়া পাউডাৰ দিছোঁ আৰু আধা চামুচ মই দিম জিৰা পাউডাৰ এয়া আৰু ইয়াতে মই দিম এতিয়া গৰম মছলা সেইটো আপুনি মছলা গৰম মছলাটো নিজৰ হেৰি অনুযায়ী দিব এয়া গৰম মছলা দি দিছোঁ দি পেলাই এতিয়া এইখিনি মই আকৌ মিলাই দিম এয়া মছলা মই তেল ওলাই গৈছে দেখিছেনে দুই মিনিটমান মই মছলাখিনি ভাজি ল'লোঁ এতিয়া মই কি কৰিম গেছটো আকৌ অফ কৰি দিম ইয়াত এটা বস্তু দিব লাগিব সেইটো হৈছে চাওক মই এয়া দৈ লৈ লৈছোঁ এই দৈখিনি ফেটি লৈছোঁ ইয়াত তেলটো ওলাই গৈছে দেখিছে নহয় এতিয়া মই ইয়াতে দৈখিনি দি দিম একদম গেছটো অফ কৰি দিব দেই নহ'লে ভাজি যোৱা চাঞ্চ এটা থাকে অফ কৰি ল'লে ভাল এতিয়া মই দৈখিনি দিয়াৰ পিছতে এতিয়া মই দৈখিনি মিলাই ল'ম মছলাখিনিৰ লগত আৰু যদি আপোনাৰ তাত দৈ নাথাকে তেতিয়া নিদিলেও কোনো কথা নাই আপুনি নিদিয়াকৈও বনাব পাৰে মছলাখিনি ভাজি পেলাই ইয়াতে মই ইয়াৰ পিছত যিখিনি কৰোঁ খালি এইটো দৈটো অপশ্যনেল বুলি ক'লেও হয় নিদিবও পাৰে এতিয়া এয়া মই দৈখিনি দি দিলোঁ দি পেলাই এতিয়া মিলাই দিছোঁ ধুনীয়াকৈ এতিয়া মই গেছটো দি দিছোঁ গেছটো দি পেলাই গেছটো একেবাৰে চিমত দি দিছোঁ দি পেলাই এইখিনি মিলাই লৈছোঁ আৰু ইয়াতে এতিয়া মই পানী দি দিম যিমানটো আপোনাক পানী লাগে সিমানটো দিব গ্ৰেভিটো যিমান বনাব বিচাৰে সিমানটো এয়া মই বাছ একাপৰ জোখাৰে দিছোঁ নেকি তাতকৈ বেছি দিয়া নাই এয়া
এটা মই এখনি নিমক দি নিমকটো কোৱাটনু কৰি দি আপোনালোকে ইমানটো খাই ইমানটো দিব মই এটা নিমক দি দিছো ইমান বাস নিমক দিয়া পিছতে এখন ঢাকনা দি পেলাই মই এখনি উতলিবলৈ দিম এয়া অকল মানে উতল আহিছে দেখিছে নহয় ইয়াতে মই এটা পনিৰখিনি দি দিম ইয়া পনিৰ লৈছো মই ইমানখিনি এখিনি মই এটা ইয়াতে এপিচেটিছকে দি যাওঁ মই পনিৰখিনি ফ্রাই কৰা নাই আপোনালোকে ইচ্ছা কৰিলে ফ্রাই কৰি দিব পাৰে এতিয়া মই ইয়াতে এয়া তিনিটা জলকীয়া এনেকৈ কাটি দিছোঁ ইয়াৰ ফ্লেভাৰটো আহিলে ভাল লাগিব এয়া আৰু দুই মিনিটমান উতলাৰ পিছত যেতিয়া পানীটো কমিব যেতিয়া পানীটো কমি যাব তেতিয়া মই এইটো মোৰ হৈয়ে গৈছে পাছত ধনিয়া পাত দি পেলাই নমাই থৈ দিওঁ